হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই চেনেল আৰু আজি আহি গ'লোঁ মানে মোৰ নিজৰ ৰুমত মানে আজি নহয় কালি ৰাতি আহিছোঁ ভিডিঅ'টো বহুত দীঘল হৈ যোৱাৰ কাৰণে আপোনালোকক দেখুওৱা নাছিলোঁ তো এতিয়া গা পা ধুই ধুনীয়াকৈ খাই লৈ এতিয়া গৈ আছোঁ পাণ্ডু আৰু পাণ্ডুত একচুৱেলি কিয় গৈছোঁ আপোনালোকক দেখাম নিশ্চয় এতিয়া ভিডিঅ'টো চাই থাকক গোটেইখিনি গম পাই থাকিব খাইছোঁ আলু চপ গৰমা গৰম আলু চপ ঠিকে লৈ যাবিজ মই পাণ্ডুত এইকাৰণে আহিছিলো যে এয়া ৰেচন কাৰ্ডৰ ফিংগাৰ প্ৰিণ্ট দিব লাগে কাৰণ মা নাই যিহেতু ভণ্টীৰ তাত আছে ত' সেইটো কাৰণে ময়ে মানে আহি এইখনো লৈ ল'লোঁ মানে এইখন দি গৈছিলে দোকানত আৰু ফিংগাৰ প্ৰিণ্টটো দি আহিলোঁ মোৰ নহ'লে আজিকালি ফিংগাৰ প্ৰিণ্ট নিদিলে বোলে মানে মানুহজনৰ নামটো নোহোৱা হৈ যায় কাটি দিয়ে চ' সেইটো দি থাকিব লাগে মই দিয়া নাছিলোঁ বহুত দিনৰ পিছত দিলোঁ আজি চ' সেইটো কাৰণে আহিছিলোঁ ইয়াত ত' ইয়াৰে পিছত আমি টপ খালোঁ আৰু এতিয়া গৈ আছোঁ আৰু ৰিটাৰ্ণ আহি গ'লো ৰুমত আৰু ইমান বেছি জাম নহয় ৰাস্তাত মানে নৰ্মেল হৈ মানুহ থাকিব নোৱাৰে একদম মোৰ ফেচ চালে গম পাব ইমান ধূলি আৰু ইমান জাম দুনিয়াৰ গাড়ী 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 চ' এতিয়া বনাম স্পেশাল স্পেশাল ডিশ আজি তো ভিডিও তো চাই থাকি এতিয়া জাস্ট অলপ রেস্ট ল অলপ ভাগরও লাগছে তো এই রেস্ট করে বনাম এটা ধুনিয়াকে তো মই আজি কি বনাব গিয়েছো আপনার নিজে ভাবি এয়া চাউল এয়া চিকেন আর আছে এই সব রেডি করিব আছে তো মই কি বনাম কমেন্ট করে জনা আগতে ত' মই আজি কুকাৰতে বনাম পোলাও মানে চিকেন পোলাও ত' এইটো এতিয়া গোটেইখিনি টেষ্ট বা ড্ৰাই ড্ৰাই মচলা যিমান আছিলে চব দি দিছোঁ আৰু ইয়াতে এতিয়া দিম পিঁয়াজ কাটি থোৱা পিঁয়াজখিনি দি দিম মছলাখিনি ফ্ৰাই কৰা হৈ গৈছে আৰু শুকান জলকীয়া দিব লাগিছিল বাট কেঁচা জলকীয়া আছে কাৰণে কেঁচা জলকীয়াই দিলোঁ তো এতিয়া পিঁয়াজখিনি একদম বঢ়িয়াকৈ ভাজি ল'ব লাগিব একদম কম জুইত তো এতিয়া পিঁয়াজখিনি ফ্ৰাই কৰি লওঁ এতিয়া পিঁয়াজ ফ্ৰাই হৈ গ'ল মছলাও দি দিলোঁ এতিয়া মাংসখিনি দি দিছোঁ মাংসখিনি এতিয়া ভালকৈ ফ্ৰাই কৰি লওঁ একদম বহুত বেছি ফ্ৰাই নকৰোঁ বাট অলপ চলপ আৰু যাতে মাংসখিনি আধা সিজা হৈ যায় কিয়নো ইয়াতে পানী দিম যিহেতু তো সেইটো কাৰণে এইটো ভালকৈ ফ্ৰাই কৰি ল'লোঁ এতিয়া নেক্সট ইয়াত চাউলখিনি ভিজাই থৈ দিছিলোঁ অলপ সময় তো এতিয়া চাউলখিনি দি দিলোঁ মাংসখিনি হৈ গ'ল আধা আধা ফ্ৰাই হৈয়ে গ'ল চ' এতিয়া বঢ়িয়াকৈ ফ্ৰাই কৰি তাৰমানে চাউলখিনি বেছি ফ্ৰাই কৰিব নালাগে অলপ ফ্ৰাই কৰিলে হ'ব যিহেতু ইয়াতে পানী দিম ত' সেইটো চাউল আৰু মাংস গোটেই মছলা পিঁয়াজ মিলাই গোটেইখিনি ভালকৈ ফ্ৰাই কৰি ল'লোঁ আৰু গাইজ মই নাজানো বিৰিয়ানী কেনেকৈ বনাই বা পোলাও ত' মই ইউটিউবত চাই বনাইছোঁ আৰু লাষ্টত এয়া কাজু খিচমিচ দি দিছোঁ আৰু ফাইনেলি মোৰ চিকেন পোলাও ৰেডি হৈ গ'ল মই সেইকাৰণে জুম কৰি দেখাছোঁ যাতে দেখাত ভাল লাগক অলপ ত' মোৰ চিকেন পোলাও ৰেডি হৈ গ'ল আৰু মই চিকেন পোলাও বনাই আছিলোঁ কিন্তু এতিয়া ময়ো নাজানো এইটো চিকেন পোলাও বনিছেনে বিৰিয়ানী খালি মই ইউটিউবত চাইছোঁ ইউটিউবত চিকেন পোলাও এনেকৈ বনাইছে এয়া ছালাড লৈ লৈছোঁ ত' ময়ো এনেকৈ বনাইছোঁ তো এতিয়া মই খাওঁ আৰু গুড নাইট কাইলৈ আৰু ভিডিঅ' আহি আছে চাব আৰু এতিয়া বাই বাই আৰু কি প্লিজ লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব